নমস্কাৰ মই মনালিসা গগৈ মহাৰাষ্ট্ৰত এন ডি এ মিত্ৰজোঁটে 234খন আসন লাভ কৰিলে প্ৰয়োজনতকৈ অধিক আসন লাভ কৰিলে মহাৰাষ্ট্ৰত মুঠ আসনৰ সংখ্যা আছিল 288খন 288খন আসনৰ ভিতৰত 145খন আসন লাভ কৰিলে তাত চৰকাৰ গঠন কৰিব পাৰে কিন্তু তাৰ তুলনাত যথেষ্ট সংখ্যক বেছি আসন লাভ কৰিলে এন ডি এ মিত্ৰজোঁটে কিন্তু তাৰ পিছতো যোৱা শনিবাৰে ওলোৱা ফলাফলৰ পাছত এতিয়ালৈকে আজি বুধবাৰ হ'ল আজি 27 নৱেম্বৰলৈকে 23 নৱেম্বৰত ওলোৱা ফলাফলেও কাৰ্যকৰী কৰিব পৰা নাই এতিয়ালৈকে চৰকাৰ গঠন কৰিব বুলি সিদ্ধান্ত লৈও হুহুকা পিছলা কৰি থাকিব লগা হৈছে বিজেপিয়ে কিয় বাৰে বাৰে বিজেপি এনেকুৱা ধৰণৰ আউল লাগে প্ৰতিখন ৰাজ্যতে বিজেপিয়ে মুখ্যমন্ত্ৰী ফলাফল ঠিকেই পায় কিন্তু মুখ্যমন্ত্ৰী ঘোষণা কৰাৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট সময় ল'বলগীয়া হয় কিহৰ কাৰণে হয় ইয়াৰ প্ৰধান কাৰণ কি বাৰু আমি কেতিয়াবা ভাবি চাইছোঁনে আপোনালোকে যদি চাই বিগত যিকেইখন ৰাজ্যৰ নিৰ্বাচন অনুষ্ঠিত হৈ গৈছিল প্ৰতিখন ৰাজ্যৰ নিৰ্বাচনতে বিজেপিয়ে গৰিষ্ঠ সংখ্যক আসনত জয়লাভ কৰাৰ পাছতো মুখ্যমন্ত্ৰী কোন হ'ব সেই সিদ্ধান্তটো লওঁতে প্ৰায় সপ্তাহ দিন গুচি গৈছিল ইয়াৰ আগতে মধ্যপ্ৰদেশতো সেই একেধৰণৰ ঘটনাই ঘটিছিল ৰাজস্থানৰ ক্ষেত্ৰতো একেধৰণৰ ঘটনাই ঘটিছিল আনকি ছত্তীশগড়ৰ ক্ষেত্ৰতো একেধৰণৰ ঘটনাই ঘটিছিল আৰু শেহতীয়াকৈ মহাৰাষ্ট্ৰ ইয়াৰ উজ্জ্বল নিদৰ্শন অসমৰ ক্ষেত্ৰতো আপোনালোকৰ সকলোৰে চাগে মনত আছে 2021 চনত যেতিয়া ফলাফল ওলাইছিল অসমৰ নিৰ্বাচনী ফলাফল যেতিয়া ওলাইছিল তাৰপিছত সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হ'বনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ব এই বিষয়টো সিদ্ধান্ত লওঁতে প্ৰায় এটা সপ্তাহতকৈ অধিক সময় লাগিছিল কেন্দ্ৰীয় নেতৃত্বক কিহৰ কাৰণে বাৰে বাৰে এই ঘটনাটো হয় বিজেপিৰ ক্ষেত্ৰত বাকী বেলেগ দলৰ ক্ষেত্ৰত কিন্তু এনেকুৱা ধৰণৰ ঘটনা নহয় ইতিমধ্যে ঝাৰখণ্ডত কাইলৈ নিৰ্বাচনী মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব ঝাৰখণ্ড মুক্তি মৰ্চাৰ নেতা হেমন্ত চোৰেনে বাকীবোৰৰ ক্ষেত্ৰত নহয় বা কংগ্ৰেছ দলৰ ক্ষেত্ৰতো তেনেকুৱা ধৰণৰ বিধি পথালি দেখা নাযায় কিন্তু বিজেপিৰ ক্ষেত্ৰত সদায় কিয় এই প্ৰশ্নটো যদি আপোনালোকে ভাবি চায় বা আমি যদি আলোচনা কৰোঁ তেতিয়াহ'লে দেখা যায় যে বিজেপিয়ে সদায় ইউজ এণ্ড থ্ৰো যিটো ব্যৱহাৰ কৰি দলিয়াই দিয়া যিটো আমি এটা কওঁ যে এইটো এটা আমি ব্যৱহাৰ কৰোঁ আৰু তাৰপিছত তেওঁ যেতিয়া ব্যৱহাৰটো হৈ যায় তেওঁৰ যেতিয়া কামখিনি আমি সম্পাদন কৰি লওঁ তেওঁৰ পৰা তেওঁ সেই বিশেষ ব্যক্তিজনক আমি আঁতৰাই দিওঁ তেতিয়াই ক্ষমতাৰ ক্ষেত্ৰত বিধি পথালি আহে আৰু ইটো সিটোৰ মাজত বিভাজনৰ সৃষ্টি হয় মনোমালিন্যৰ সৃষ্টি হয় আপোনালোকে যদি চাই ৰাজস্থানৰ ক্ষেত্ৰত ৰাজস্থানত ইয়াৰ আগতে এইবাৰ বিধানসভাৰ আগত তাত অশোক গেহলটৰ চৰকাৰ আছিল কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ আছিলে কিন্তু ৰাজস্থানৰ নিৰ্বাচন যিটো লাষ্ট এছেম্বলি ইলেকশ্যন হৈ গৈছিলে সেই এছেম্বলি ইলেকশ্যনত নেতৃত্বত আছিল বসুন্ধৰা ৰাজে সিন্ধিয়া বা বসুন্ধৰা ৰাজে সিন্ধিয়া আছিলে প্ৰাক্তন মুখ্যমন্ত্ৰী গতিকে তেওঁৰ নামটো ঘোষণা কৰা নাছিল ঘোষণা নকৰাকৈ নিৰ্বাচন খেলিলে বসুন্ধৰা ৰাজে সিন্ধিয়াই মুখ্যমন্ত্ৰী হ'ব বুলি যথেষ্টখিনি কষ্ট কৰিলে তাৰ ফলত যথেষ্ট ভাল ফলাফল হ'ল ৰাজস্থানত তাৰপিছত ৰাজস্থানত যেতিয়া ফলাফল ওলাই গ'ল তেওঁলোকে কেন্দ্ৰীয় নেতৃত্বই বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ যি দুজনক মূল নেতৃত্ব থকা ব্যক্তি তেওঁলোকে বসুন্ধৰা ৰাজে সিন্ধিয়াক মুখ্যমন্ত্ৰী পদত নবহুৱা হ'ল নবহুৱাৰ কাৰণে তেওঁলোকে বিকল্প বিচাৰিব লগা হ'ল আৰু বিকল্প বিচাৰোঁতে যথেষ্ট সময় গুচি গ'ল যাৰ কাৰণে তেওঁলোকে এবাৰৰ বিধায়ক এবাৰেই তেওঁ বিধায়ক হৈছে ভজনলাল শৰ্মাৰ দৰে নেতাক মুখ্যমন্ত্ৰী পাতিব লগা হ'ল ঠিক সেইদৰে আপোনালোকে যদি চাই বিগত দিনবিলাকত মধ্যপ্ৰদেশত তেওঁলোক শাসনলৈ আহিছিল শিৱৰাজ সিং চৌহানৰ কাৰণে সেই সময়ত শিৱৰাজ সিং চৌহান আছিলে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী আৰু মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ যথেষ্ট মহিলাৰ প্ৰতি যিখিনি তেওঁ আঁচনি লৈছিল সেই আঁচনিবিলাক যথেষ্ট সংখ্যক লোকক দিয়াৰ কাৰণে যথেষ্ট মহিলাক সেই আঁচনিৰ জৰিয়তে তেওঁ কভাৰ কৰাৰ কাৰণে পুনৰবাৰ মধ্যপ্ৰদেশত বিজেপিৰ চৰকাৰখন আহিছিলে কিন্তু শিৱৰাজ সিং চৌহানকো সেই ধৰণেই তেতিয়া আশা দিয়া হৈছিলে যিহেতু মুখ্যমন্ত্ৰী হিচাপে ঘোষণা কৰা নাছিলে আগতীয়াকৈ কোন হ'ব মুখ্যমন্ত্ৰী গতিকে শিৱৰাজ সিং চৌহানে এটা কথা ভাবি লৈছিল তেওঁ যিহেতু মুখ্যমন্ত্ৰী হিচাপে আছেই তেওঁৰ নেতৃত্বতেই চৰকাৰ আহিছে আৰু তেওঁ যিহেতু মহিলাৰ কাৰণে বিভিন্ন ধৰণৰ আঁচনি লৈ মহিলাসকলক বিজেপি দলৰ প্ৰতি আকৃষ্ট কৰি যথেষ্ট ভোটত
চতুর্থবার মানে কারণে ক্ষমতাল আহিলে গতি বিকল্প যে কোনো কারণ কারোবার সন্ধান করব কোনোবা যে বেলেগ মানুষ যে বিচারিব বিজেপিয়ে সেই কথাটা আসলে একেবারে শিবরাজ সিং চৌহানের কারণে ভাবিব নোৱাৰা কথা অকল্পনীয় ঘটনা কিন্তু যেতিয়া রিজাল্ট আহি গল যেতিয়া মধ্যপ্রদেশ চতুর্থবার বিজেপি সরকার আহিল তেতিয়া কেন্দ্রীয় নেতৃত্বে পুনর্বার শিবরাজ সিং চৌহানক চৌহানের বিকল্প বিচারিলে আর কেবাদিনও সময় বিরতির অন্তত বিভিন্ন আলোচনা জল্পনা কল্পনার অন্তত নাম ঘোষণা করলে ডক্টর মোহন যাদব। ডক্টর মোহন যাদব অবশ্যই শিবরাজ সিংর মন্ত্রিসভার এগারী কৃষিমন্ত্রী হিসাবে কার্যনির্বাহ করেছিল কিন্তু করলেও যীগীর নেতৃত্ব যীগীক সপন দেখায় বিজয়ের ধ্বজা উড়াব সেই মানুষজনক আঁতরায় মোহন যাদবক পাতি দিলে মুখ্যমন্ত্রী গতি সেই ক্ষেত্রটো আপনাদের যদি চায় যিজনক ইউজ করেছিল থ্রো করে দিলে যেটা মানে রাজস্থানের ক্ষেত্রে কলো মধ্যপ্রদেশের ক্ষেত্রতো সেই একটা ঘটনায় ঘটিলে ঠিক সেইদরে ছত্তিশগড়ত আসলে কংগ্রেস সরকার গতি তার আগে ছত্তিশগড় মুখ্যমন্ত্রী আসলে রমন সিং বিজেপির গতি রমন সিংর নেতৃত্ব তাত এটা ধারণা দিয়া হল যে এইবার যদি ক্ষমতাল আহে বিজেপি তেনেহলে তুমিয়ে প্রধান মুখ্যমন্ত্রী হবা তুমি কোনো টেনশন লব নালাগে গতি একবারে নেড়া নেপেড়া প্রচেষ্টায় রমন সিংয়ে তাত নির্বাচনী প্রচার চলালে বিভিন্ন ধরনের প্রতিশ্রুতি দিলে তারপর যেটা ছত্তিশগড়ত ক্ষমতাল আহিল তেতিয়া রমন সিংক আঁতরায় তাতলকে পাতি দিলে বিষ্ণু দেউ সাই নামৰ এগৰাকী অখ্যাত নেতা মানে বৰ বেছি ফেমাস নহয় ঠিক সেই ধরনের অসমৰ ক্ষেত্রতো আপোনালোকক মই আগতেই কৈছোঁ যে অসমৰ ক্ষেত্রতো ডক্টর হিমন্ত বিশ্ব শর্মা আর সর্বানন্দ সোনোয়াল সেই সময়ত মুখ্যমন্ত্রী আছিল সর্বানন্দ সোনোয়ালের নেতৃত্বতে এই নির্বাচন হয়েছিল নির্বাচনত জনসাধারণে ভাবিছিল যে এইবারও পুনর্বার যদি বিজেপি আহে সর্বানন্দ সোনোয়াল মুখ্যমন্ত্রী হব কিন্তু সেই নির্বাচনত নির্বাচনী প্রচারের প্রধান ভূমিকা লৈছিল ডক্টর হিমন্ত বিশ্ব শর্মায় বর্তমানের মুখ্যমন্ত্রীগুলো যেহেতু মুখ্যমন্ত্রীগুলো ইমান কষ্ট করেছিল যথেষ্ট নির্বাচনত বেশি সময় দিছিল গতি কোনো কারণত মানি নলে যে শিবরাজ সিং চৌহানহতে মানি ললে বা বসুন্ধরা যে সিন্ধিয়ায় মানি ললে রমন সিংর দরে নেতায় মানি ললে মুখ্যমন্ত্রী কিন্তু হিমন্ত বিশ্ব শর্মায় সেই কথাটা মানি নললে মানি নোলার কারণে প্রায় 8-9 দিন বিরতির অন্তত কেন্দ্রীয় নেতৃত্বে সর্বানন্দ সোনোয়ালক আঁতরায় হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রী পদত বহুবলগা হল কারণ ইয়ার মানি নোলার কারণ এটা আছে ইয়ার আগর যিকেইজন মুখ্যমন্ত্রীর কথা আপনার কলো বসুন্ধরা রাজে সিন্ধিয়া রমন সিং শিবরাজ সিং চৌহান আসিল প্রথমেরপরাই বিজেপি পুরনি বিজেপি আর এস এসর পর অহা আর বিজেপি হিসাবে গোটেই জীবনটোর যিখিনি রাজনৈতিক পরিক্রমা বেশিরভাগ সময়ে বিজেপিক দিছে বা আর এস এসক দিছিল গতি বিজেপির প্রতি যিখিনি মনোভাব সেই যে আন্তরিকতা সেই আন্তরিকতাটা আছিল গতি যদিও প্রাপ্যরপরা বঞ্চিত হল মুখ্যমন্ত্রী পদেরপর আঁতরবলগা হল কিন্তু সেই কথা মানি লো এতিয়াও থাকলে বসুন্ধরাজী সিন্ধিয়া এতিয়াও এতিয়াও আছে কোনো কেন্দ্রীয় মন্ত্রীর দায়িত্ব নাই অবশ্যই শিবরাজ সিং চৌহানে কেন্দ্রীয় দায়িত্ব পালে নোপাকিও কিন্তু আছে কিহর কারণে আছে কারণ পুরনি বিজেপি আর বিজেপির প্রতি যে আন্তরিকতা বিজেপির জন্মলগ্নের থাকা মানুষ হিসাবে আন্তরিকতার কারণে থাকি গেল কিন্তু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ক্ষেত্রে সে হওয়া নাছিল কারণ কেদিনমান আগতে কংগ্রেসেরপর বিজেপি লয় অহা মানুষ গতি বিজেপি নেতৃত্ব ভয় খালে যে আমি যদি সর্বানন্দ সোনোয়ালের কথাটা ভাবো সর্বানন্দ সোনোয়ালক যদি পুনর্বার মুখ্যমন্ত্রী পাতো তেনে ধরনের যদি একটা সিদ্ধান্ত যাও হয়তো হিমন্ত বিশ্ব শর্মা যেহেতু কংগ্রেসী প্রাক্তন কংগ্রেসী মানুষ হয়তো কংগ্রেস দলল গুছি যাব পারে ঘুরি আর যার ফলত এখন রাজ্য হেরুয়াই দিব পারে যার কারণে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার দাবিটো মানি লৈছিল এতিয়া সেই একে ধরনের পরিস্থিতি হবলে গৈ আছে মহারাষ্ট্রত মহারাষ্ট্রত বিজেপি 133খন আসন পাইছে 149 149 আসনের ভিতর 133খনত জয়লাভ করেছে একনাথ সিন্ধে 57খন আসনত জয়লাভ করেছে 41খন আসনত আছে অজিত পাওয়ার গতি কারণে একবারে কথাটা সহজ আছিল যে দেবেন্দ্র ফাড়নাবিজক মুখ্যমন্ত্রী পাতো বলে কলে পাতি দিব পারে কারণ হাততে মেজরিটিটা আছে কিন্তু ভয় হল একনাথ সিন্ধেক যদি আঁতরায় আওকাণ করে পেলায় যদি মুখ্যমন্ত্রী দেবেন্দ্র ফাড়নাবিজক যদি মুখ্যমন্ত্রী পাতে যে একনাথ সিন্ধে 8গৰাকী সাংসদ আছে সেই সাংসদগৰাকীয়ে কেন্দ্রত কিবা বেলেগ পরিস্থিতির সৃষ্টি করব নাকি যুক্ত পরিস্থিতির কারণে মোদী হয়তো প্রধানমন্ত্রী মোদী ক্ষমতা থাকাটা
কিবা এটা বিষম পৰিণতিৰ ফালে গুচি যাবগৈ পাৰে নেকি? কাৰণ চিন্দেই বুলি ক'লে অকল যে চিন্দেই আছে তেনেকুৱা নহয়, তেনেকুৱা সৰু সৰু দলবিলাকে লগ হৈ যদি আকৌ কিবা বেলেগকৈ যদি ভাবে, যদি ইণ্ডিয়া মিত্ৰজোঁটৰ লগত যোৱাৰ কথা ভাবে, এনেধৰণৰ কথাবিলাকৰ কাৰণে আচলতে মহাৰাষ্ট্ৰত যথেষ্ট সময় ল'ব লগা হৈছে। কাৰণ মহাৰাষ্ট্ৰৰ যিটো ৰাজনীতি, এই মহাৰাষ্ট্ৰৰ ৰাজনীতি তেওঁলোকে বিৰাট ভয় খায়। কাৰণ 2019 চনতো মহাৰাষ্ট্ৰত তেওঁলোকৰ এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল। 2019 চনৰ 21 অক্টোবৰত মহাৰাষ্ট্ৰৰ নিৰ্বাচনী ফলাফল ওলাইছিল, কিন্তু চৰকাৰ গঠন হৈছিলগৈ 23 নৱেম্বৰত। কাৰণ সেইখিনি সময় এনেকুৱা এটা সময় হৈছিল যে তেওঁলোকে কাক মুখ্যমন্ত্ৰী পাতিব তাক লৈ আলোচনা বিলোচনা চলি তেওঁলোকে দেৱেন্দ্ৰ ফাৰ্ণাভিজক 23 নৱেম্বৰত ঘোষণা কৰিছিল যদিও মুখ্যমন্ত্ৰী, মাত্ৰ 48 ঘণ্টাৰ পিছতে দেৱেন্দ্ৰ ফাৰ্ণাভিজৰ সংগ এৰি দিছিল অজিত পাৱাৰে। অজিত পাৱাৰে সংগ এৰি যেতিয়া শাৰদ পাৱাৰৰ ওচৰত গুচি গ'ল, তেতিয়া দেৱেন্দ্ৰ ফাৰ্ণাভিজৰ উপায়হীন হৈ পেলাই তেওঁ ৰিজাইন দিবলৈ বাধ্য হ'ল। তাৰপিছৰবাৰ তেওঁলোকে আকৌ 26 নৱেম্বৰত শাৰদ পাৱাৰ লগ লগাৰ পাছত 28 নৱেম্বৰত তেওঁলোকে উদ্ধৱ ঠাকৰেৰ লগত মিলিত হ'ল বিজেপি, আৰু মিলিত হৈ উদ্ধৱ ঠাকৰে 28 নৱেম্বৰত 2019 চনত মুখ্যমন্ত্ৰী হ'ল। সেই চৰকাৰখনো কিন্তু নিটিকিল, 2.5 বছৰ পিছতে আকৌ তাৰ খেলিমেলি লাগিল। অজিত পাৱাৰে আকৌ বেলেগে ভাগ হৈ পেলাই আহিল, আৰু ভাগ হৈ আহি একনাথ সিন্দে নেতৃত্বত চৰকাৰ হ'ল, আৰু অজিত পাৱাৰো গুচি আহিল। পিছৰ পৰ্যায়ত এনেকুৱা ধৰণৰ পৰিস্থিতি হ'ল, সেইখিনি আমি সকলোৱে জানো। গতিকে মহাৰাষ্ট্ৰৰ ৰাজনীতিক লৈ তেওঁলোকৰ এনেও ভয় আছে। তাতে কেন্দ্ৰৰ চৰকাৰখনৰ যদি নিজে সংখ্যাগরিষ্ঠ হৈ থাকিলেহেঁতেন তেতিয়াও তেওঁলোকৰ ভয়টো কমি থাকিলেহেঁতেন। গতিকে এই ধৰণৰ ভয়বিলাকৰ কাৰণে মহাৰাষ্ট্ৰত এতিয়ালৈকে, যদিও তেওঁলোকে 234খন আসন লৈ পেলাই চৰকাৰ গঠন কৰিবলৈ একেবাৰে চকু মুদি চৰকাৰ গঠন কৰিব পৰা পৰিস্থিতিত আছে, তথাপিতো এতিয়ালৈকে কিন্তু তেওঁলোকে মুখ্যমন্ত্ৰীৰ নামটোৱে ঘোষণা কৰিব পৰা নাই। আৰু মই যে প্ৰথম আৰম্ভ কৰোঁতেই ক'লোঁ যে বিজেপিয়ে ইউজ এণ্ড থ্ৰ' যিটো পলিচি গোটেইকেইজনৰ ক্ষেত্ৰতে আপোনালোকে চাওক, একনাথ সিন্দেও সেইটো কথা এতিয়া কৈছে যে মই এই যি মহিলাৰ কাৰণে যিখিনি যোজনা তেওঁলোকে যিখিনি ঘোষণা কৰিছিলে, 1.7 কোটি মহিলাক যে দিছিলে, এই আঁচনিটো আছিলে কিন্তু একনাথ সিন্দেৰ। গতিকে একনাথ সিন্দেই এটা কথাই ক'ব খুজিছে যে মোৰ পলিচি, মই যিখিনি নীতি উলিয়াইছিলোঁ, যিখিনি আঁচনি উলিয়াইছিলোঁ, সেই আঁচনিত সন্তুষ্ট হৈ জনতা আহিছিল, জনতাই ভোট দিছিল, গতিকে মই মুখ্যমন্ত্ৰী হিচাপে থাকিব বিচাৰোঁ। আৰু তেওঁ সেইটো চৰ্ত আৰোপ কৰিছে, কাৰণ তেওঁৰ জনমুখী পলিচিৰ কাৰণেহে বোলে চৰকাৰখন পুনৰ আহিলে তেওঁৰ মতে। গতিকে বিজেপিয়ে যিহেতু একনাথ সিন্দেক লৈ পেলাই বহুতে সন্তুষ্টি প্ৰকাশ কৰিছিল ফাৰ্ণাভিজতকৈ, গতিকে এতিয়া বিজেপিয়ে একনাথ সিন্দেক একেবাৰে একাষৰীয়া কৰি দিবলৈ ভয় খাইছে। কাৰণ সেই একেই ইউজ এণ্ড থ্ৰ' পলিচিৰ নিচিনা হ'ব, একনাথ সিন্দে আঁতৰি যোৱা মানে পিছত কি মহাৰাষ্ট্ৰত যিহেতু সংকট প্ৰতিবাৰে ৰাজনৈতিক সংকট ঘনীভূত হৈয়ে থাকে, অলপ দিনৰ মূৰে মূৰে তাত ডাঙৰ ডাঙৰ ঘটনা ঘটে। গতিকে এইবাৰ যথেষ্ট সন্তৰ্পণে তেওঁলোকে খোজ দিব খুজিছে। ইউজ এণ্ড থ্ৰ' পলিচি ঘপকৈ যেনেকৈ ৰাজস্থান, মধ্যপ্ৰদেশ বা ছত্তীশগড়ৰ ক্ষেত্ৰত কৰিছিলে, তেনেকৈ কৰিবলৈ ভয় খাইছে। যেনেকৈ অসমত যেনেকুৱা সংকট, অসমত যিটো তেওঁলোকে সংকটৰ সন্মুখীন হৈছিলে, সেই একেটা সংকটৰ সন্মুখীন হ'ব পাৰে। কাৰণ একনাথ সিন্দে পুৰণি বিজেপিৰ মানুহ নহয়, বিজেপি দলৰ তেওঁ অংশীদাৰহে, গতিকে পুৰণি বিজেপি যিহেতু নহয় তেওঁ সিমান দায়বদ্ধ নহ'বও পাৰে বুলিও এটা ভয় আছে। গতিকে এইবাৰ বিজেপিৰ ইউজ এণ্ড থ্ৰ' পলিচিটো কিমান কামত আহে সেই কথা হ'ব লক্ষণীয়। ইয়াতকৈ দীঘলীয়া নকৰোঁ, নমস্কাৰ, ধন্যবাদ।